वेलकम टू माय चैनल राइटिंग स्कूल नलबारी तो मोर मरমৰ ছাৰ বাইদেউসকল বন্ধু-বান্ধৱীসকল আৰু ছাত্ৰ-ছাত্ৰীসকল তো মই আজি এখন মাৰ্কশিট লৈ আহিছো এইবাৰ যেহেতু গুণোৎসৱৰ 10% দিব কৈছে তো আপোনালোকে মাৰ্কশিটটো কেনেদৰে বনাব হেতু মই দেখাবলৈ ওলাইছো তো ইয়াতে চাওক মই দুখন মাৰ্কশিট বনাইছো এখন ইংৰাজীত বনাইছো আৰু এখন অসমীয়াত বনাইছো তো আপোনালোকে চাব পাৰিব কেনেকৈ কি কৰিছে তো আহক আমি ভিডিওটো আৰম্ভ কৰিব তো প্ৰথমতে আপোনালোকে স্কুলৰ মাৰ্কশিটটো দিব স্কুলৰ নামটো দিব তো তাৰ পিছত এড্ৰেছ কোনে দিলে তাৰ পিছত নেম অফ ষ্টুডেন্ট তাতে ষ্টুডেন্টৰ নামটো দিব ক্লাছ ৰোল নম্বৰ ইউনিক আইডি পেন নম্বৰ তো ইয়াৰ পিছত চাওক সাবজেক্ট এছামিজ ইংলিছ জেনাৰেল মেথছ ইভিএছ আৰ্ট এডুকেশ্যন আৰু টোটাল নাম্বাৰটো ৰাখিব ফাৰ্ষ্ট টাইম ইভালুৱেশ্যন সেকেন্ড টাইম ইভালুৱেশ্যন থাৰ্ড টাইম ফৰ্থ টাইম তাৰ পিছত টোটালখিনি যোগ হ'ব তো তাৰ পিছত আছে 90% অফ টোটাল মাৰ্কস অবটেইন তো যেখিনি টোটাল নাম্বাৰ হ'ব ইয়াৰ পিছত 90% আহিব ইয়াতে আৰু 10% যেখিনি গুণোৎসৱত পাইছিল গুণোৎসৱৰ পৰা 10% আহিব তো অল টোটাল যোগ কৰিব 90% প্লাস 10% তাৰপিছত টোটাল পাৰ্সেন্ট কিমান হ'ব এটো দিব তাৰপিছত গ্ৰেড দিব ৰিজাল্ট দিব আৰু ৰিমাৰ্কছত কিবা থাকিলে দিব তাৰপিছত সিল এণ্ড সিগনেচাৰ অফ হেডমাষ্টাৰ তো এটো দিব তো অসমীয়াত চাওক মূল্যাঙ্কন পত্ৰ দিছো 3 নম্বৰ পশ্চিম বাগমাৰাছৰ প্ৰথমে বিদ্যালয় পোষ্ট অফিচ বাগমাৰাছৰ এখিনি দিছো আপোনালোকে এড্ৰেছটো দিব ছাত্ৰ-ছাত্ৰীৰ নাম শ্ৰেণী ৰোল নম্বৰ পেন নম্বৰ তো মই অসমীয়াত লিখিছিলো বিষয় ভাষা ইংৰাজী গণিত পৰিৱেশ কলাইকা প্ৰথম একম মান নিৰূপণ দ্বিতীয় তৃতীয় চতুৰ্থ এনেকৈ দিছো তাৰ পিছত মুঠ গুণোৎসৱৰ নম্বৰ প্ৰাপ্ত নম্বৰ আৰু গুণোৎসৱৰ 10% যোগ শতকৰা কিমান হ'ব তাৰ পিছত গ্ৰেড ফলাফল তো প্ৰধান শিক্ষকৰ সহি আছিল তো আপোনালোকে এইখিনি চাব পাৰে লগতে মই ইয়াৰ পিডিএফ আৰু ওয়ার্ড ফাইলটো মই দি দিম তো আপোনালোকে তাৰ পৰা ওয়ার্ড ফাইলটো ডাউনলোড কৰি লৈ যিকোনো কম্পিউটাৰ দোকানত গৈ এইখিনি এডিট কৰিব পাৰিব আপোনালোকৰ স্কুলৰ নামটো দিব পাৰিব তো আজিলৈ এৰিছো যদি ভিডিওটো ভাল লাগিল আৰু হেল্পফুল বুলি ভাবিলে তেতিয়াহলে আপোনালোকে মোৰ চেনেলটো প্লিজ সাবস্ক্ৰাইব কৰি দিবলৈ একেবাৰে নাপাহৰিব ধন্যবাদ জয় অসম।